হেল্ল' ব্ৰান দুখবোৰৰ বাবে দুখ কৰি বহি থকা ছোৱালী মই নহয় দুখৰ সময়ত নিজে নিজৰ সাহস হৈ থকাই জীৱন অইন দিনাতকৈ কিছু সময় আগতে উঠিছোঁ মায়ে ক'লে মই গৰু ছাগলীকেইটা পথাৰত দি অহালৈ তই কামখিনি শেষ কৰি ফ্ৰেছ হৈ লামৰ কথা কওঁতে মনত পৰিল যোৱা নিশা টিংকেইখনৰ তলেৰে ছাগলী সোমাই অশান্তি দি আছিল এতিয়া তাত মাটিখিনি দিব লাগে ডাঙৰ দা ঘৰত নাই আৰু সৰুটা কামত গতিকে মাটিখিনি ময়ে দিব লাগিল মাৰ কেইদিনমানৰ পৰা অকনমান বেমাৰ হৈ আছিলে যোৱাকালি এইমছত দেখালো আৰু আজি পৰীক্ষা কেইটামান কৰিবলগীয়া আছে ৰাস্তালৈ আহি বহু সময় এখনো বাছ দেখা নাছিলোঁ যদিও আধা ঘণ্টামান সময় পিছত শালি বাছ শালি বাছ বুলি কয় ভৰিখনো ভালকৈ থব নোপোৱা বাছ এখন পালোঁ বাছত ভৰি থব নাপালে কি হ'ল মেইন ৰাস্তাৰ পৰা মেডিকেললৈ মই কষ্ট নোহোৱাকৈ যাম মাৰ পৰীক্ষা কৰিবলৈ আহিছিলোঁ যদিও ভগৱানে প্ৰথম পৰীক্ষাটো মূৰেই ল'লে ধৈৰ্য পৰীক্ষা এগালমান মানুহৰ পিছফালে শাৰী পাতি আমি আহিলোঁ এক্সট্ৰে কৰিবলৈ পিছে এক্স ৰে মেচিনৰ প্ৰব্লেম আৰু মানুহ বহুত হোৱা বাবে মাক তাত বহাই মই আহিলোঁ ব্লাড টেষ্টৰ বাবে কাগজ জমা দিব কাগজ জমা দিয়াই নহয় ব্লাড টেষ্টটো হৈ গ'ল কিন্তু এতিয়ালৈ এক্স ৰেৰ বাবে মতাই নাই কিছু সময় অপেক্ষা কৰাৰ পিছত ভাবিলোঁ ইয়াত এনেকৈ ৰখি থাকিলে ই চি জি কৰাৰ কাৰণে দেৰি হ'ব গতিকে মাক ইয়াত বহাই মই ই চি জিৰ কাৰণে যাব লাগিলোঁ তাত মানুহ কম থকাৰ বাবে মাৰ নামটো সোনকালে আহি গ'ল ইচিজি ৰুমটো ছেকেণ্ড ফ্লৰত চিঞৰি উঠোঁতে যেতিয়া মায়ে আগৰ দৰে বল নাই বুলি লাহে লাহে উঠিছিল কিছু সময়ৰ বাবে বুকুত এটা বিষ অনুভৱ কৰিছিলোঁ সপোনবোৰ পূৰ্ণ হওঁতে যেতিয়া মা দেউতাৰ বয়স বৃদ্ধিৰ সোমাণ পোৱা যায় তেতিয়া ক'ব নোৱাৰাকৈয়ে আমাৰ এইবোৰ বহুত দুৰ্বল হৈ পৰ ইচিজি হ'ল আৰু তাৰ এঘণ্টামান পিছত এক্স ৰে কোনোবাই ঠিকেই কৈছিল বহুত বেছি দুখ কষ্ট শুহিব পৰা মানুহবোৰে ধুনীয়াকৈ হাঁহিব জানে এইমছৰ পৰা ওলাই লম বাকী কামবোৰ অহাকালি কৰিম কিয়নো হোম মিনিষ্টাৰৰ গৰু ছাগলীবোৰ এতিয়া অপথাৰতে আছে ৰাতিপুৱাৰে পৰা দুই একো নোহোৱাকে থকাই পেটত দৌৰি থকা নিগনিটো সেন্দু পুলি হোটেল এখনত সোমালো বাইক টু ঘৰ পিছে এইবাৰ টেম্পুত কিয়নো বা কম আৰু যিকেইখন আছে চাৰিআলি যাম বুলি কলে চাৰিআলি কৰিওকাণ কৰি চিন্তা কেৱল গৰু ছাগলীৰ ভাল জনীতকৈ বেমাৰীৰ আগত সময় বেছি হোৱাৰ বাবে আজি মাৰ পিছে পিছে পথাৰত ময়ো পথাৰত আমাৰ গৰু কেইজনীৰ বাদে এজনী গৰু নাই গতিকে বেছি সময় নপৰি গৰুকেইটাই এৰি দিলো মোৰ এক্সপ্ৰেছনত নিশ্চয় গম পাইছে আজি গৰু ঘৰলৈ নিওঁতে কিমান দেৰি হৈছে গৰু আনিবলৈ গৈ সাধাৰণতে ভালেই লাগে তেতিয়ালৈ যেতিয়ালৈ গৰুৰ ভৰি আপোনাৰ ভৰিৰ আঙুলিৰ ওপৰত নপৰে বাৰু অকণমান দুখ পালোঁ লগ পাই আছো পুনৰ নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বাই বাই এণ্ড টেক কেয়াৰ লভ অল